হে রাম সপ্তম দ্বাৰত দেখিয়া সাম্প্ৰত মানিয়া বালক চাৰি বেতে ঠেলা মাৰি তাৰাক নিবাৰি ৰাখিলা দুয়ো দুৰি বেতে ঠেলা মাৰি দিছিলে তাৰাক নিবাৰি তেওঁলোকক ৰখিছে হাতত যে ডাঙৰ এই ৰাম সিদ্ধৰু তেখন কৃষ্ণ দৰ্শন বিঘাতে ক্ৰোধ জন মিল এই অসুৰ জনিত উপজ তৰিক বুলিয়া দুই কোষাপিল মানে জয় বিজয় সপ্তম দুৱাৰতহে আছিলে তাৰমানে মেইন দুৱাৰখন একেবাৰে তাত আছিলে পাবগৈ ইয়াত সেইখন দুৱাৰত আছিলে এই ৰাম দুয়ো ব্ৰহ্ম সাপ জানি কৰি তাপ প্ৰাৰ্থিলা চৰণে ধৰি অসুৰ জন্মত আমাৰ মনত স্মৰণ ৰহুক হৰি হেন জানি হৰি আঠে বেথ কৰি সেই থানে আহিলন্ত গমেই পাই আছে বাহিৰত কিখন হৈ আছে এৰাম তাৰায়ো তথাত দেখিল সাক্ষাৎ নিজ দেৱ ভগৱন্ত শ্যামল সুন্দৰ পীতাম্বৰ ধৰ মুখ নৱ পদ্ম কুশ কমল নয়ন ৰুচিৰ দশন সখিত মন সন্তোষ এৰাম অধৰ ৰাতুল নাখাতিল ফুল কটাক্ষে কৰে প্ৰকাশ সম দুই কৰ্ণ বিদ্যুতৰ বৰ্ণ কুণ্ডলে গন্ধবিলাস সুষম কপুল মুনি ভ্ৰমণ ভুল ৰচিৰ তিবুক পাশ ৰত্নৰ কিৰীতি যেন সূৰ্য কৌতি শিৰত কৰে প্ৰকাশ এই ৰাম বাহুত চতুষ্টয় মৃণালৰ নয় কৰাংগুলি কিশলয় বহল হৃদয় বনমালা তয় কৌস্তুভ কণ্ঠে শুভয় শ্ৰীবৎস বলিত উদৰ ললিত উৰুজংঘাই অনুপাম চৰণ দুতয় পংকজৰণয় দেখিয়া কৈলা প্ৰমাণাম হে ৰাম চৰণ সম্বন্ধ তুলসীৰ গন্ধ নাসাৰন্ধে প্ৰৱেশিলা লোম শিহৰিলা হৃদয় দ্ৰবিলা নেত্ৰৰ জল স্ৰবিলা অঞ্জলি কৰিল স্তুতি আৰম্ভিল
মূর্তিকে ব্রহ্ম মানিল ঈশ্বর জানিল প্রার্থনা করিল ভক্তি দুঃখ প্রশংসিল এই নাম শ্রবণ কীর্তন স্মরণে থাকিল নরককু নগনিল ভক্ত হাপিবাৰ পাতে ক আমাৰ দেখায়া খেদ কৰিল হে ৰাম পাছে লক্ষ্মীকান্ত বুলিলন্ত সন্ত শ্ৰেষ্ঠ চাৰি ব্ৰাহ্মণক বৈষ্ণৱ ব্ৰাহ্মণ নিন্দে যিটো জন শিৱে চলে নৰক কালি শেষা কথা পাই গৈছিলোঁ নহয়নে যে তুমিতো নৰকলৈ যাব লাগিব যে অসুৰক হেৰি কৰিছে হেৰিক বিতাসুৰক যে কিবা চিত্ৰপুত্ৰক যে সাপ দিছিলে যে বামুণ হয় ন হয় হয় আমি কালি অধ্যায় শেষ কৰোঁতে সেইটো কথা পাইছিলোঁ নহয় এই ৰাম বিপ্ৰক পূজয় আমাক পাৱয় ইটো কথা সত্য জানা এতেকে তোমাৰা কিছু কৃপা কৰা এই আমাৰ শুনি প্ৰাৰ্থনা বৈষ্ণৱ নিদাত এ দুই সাক্ষাৎ অসুৰত উপযোগ তিনি জন্ম পাই পাপক এৰাই বৈকুণ্ঠ লোকে তিনি জন্মৰ পিছত আকৌ বৈকুণ্ঠলৈ পাবগৈ এই ৰাম হৰিৰ বচন শুনি মুনিগণ প্ৰণামী সংগে লৰিল পাছে নিজ দাস কৰি আশ্বাস হৰিও গৃহে পহিল ৰাম দুয়ো পাৰিষদ বৈকুণ্ঠ সম্পদ তেজি সূক্ষ্ম দেহ ভৈলা এই অসুৰ স্বভাৱে কাশ্যপৰ ঠায়ে বীৰ্যত প্ৰৱেশী ৰৈলা এতিয়া আকৌ কবি উপদেশ অকণমান আহিলে এই ৰাম শুনা নৰ নাৰী এক মন কৰি ভাগৱত পদ কথাকো শুনিবা তত্ত্বক বুজিবা তেবেহে পাইবা সাৰ দেখা বৈষ্ণৱৰ জয় বিজয়ৰ মহন্তৰ অৱজ্ঞাত থানৰ বিনাশ মহাগৰ্ভ বাস দুখ ভয় অসংখ্যাত ইহাক জানিয়া দেশ নচাৰ নাচাৰিয়া মহন্তৰ সেৱা কৰা হে দ্বিজ কবি ৰত্ন কহে কৰি যত্ন সদা হৰি হৰি স্মৰা